হাই, দিস ইজ অমৃতা আৰু আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্ণেলিজিম। নমস্কাৰ, আশা কৰোঁ সকলো কুশলে আছে, সকলো নিজৰ নিজৰ ঘৰত আছে। জনতাৰ কাৰ্ফিউ এতিয়াও শেষ হোৱা নাই। মই আজি যিহেতু সকলো ঘৰতে আছে আৰু শিল্পী হিচাপে আপোনালোকৰ প্ৰতি আমাৰ কিছু নৈতিক দায়িত্ব আছে, সামাজিক দায়িত্ব আছে, গতিকে মই মোৰ সীমিত জ্ঞানেৰে দুটামান কথা, বিশেষকৈ মোৰ খুব মৰমৰ অনুৰাগীসকলক আৰু শ্ৰদ্ধাৰ আমাৰ দৰ্শকসকলক মোৰ তৰফৰ পৰা অনুৰোধ জনাব বিচাৰিছোঁ। কৰোণা ভাইৰাছৰ বিষয়ে বা কৰোণাৰ বিষয়ে মোৰ জ্ঞান তেনেই সীমিত। আপোনালোকে যেনেকৈ ইণ্টাৰনেটত বা টিভিত পঢ়ি যিখিনি, টিভিত চাই যিখিনি জানে, সেইখিনিয়ে ময়ো জানো, তাৰ ওপৰত বিশেষ একো ময়ো নাজানো। কিন্তু মই আজি যিহেতু আমি সকলোৱে জানো জনতাৰ কাৰ্ফিউ, সন্মানীয় আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহ্বান জনাইছিল, আৰু এই জনতাৰ কাৰ্ফিউ শেষ হ'বলৈ অলপ সময় এতিয়াও বাকী। আজি দিনটো বিভিন্ন স্থানত, গুৱাহাটীৰ বিভিন্ন স্থানত সংবাদ মাধ্যমৰ মতে, ইণ্টাৰনেট চোৰ্চেছৰ মতে মানুহ দেখা পোৱা যোৱা নাছিল, কিন্তু 5 বজাত যি আহ্বান জনোৱা হৈছিল যে আমাৰ সংবাদ মাধ্যম, স্বাস্থ্যকৰ্মীসকল, আমাৰ আৰক্ষী সেৱাত নিয়োজিত ব্যক্তিসকল, এই কাৰণে আৰু তৰফৰ পৰা ধন্যবাদ সূচক এক বাৰ্তা প্ৰেৰণ কৰিবৰ বাবে নিজৰ ঘৰৰ পৰাই হাত চাপৰি বজাবলৈ কোৱা হৈছিল। কাৰণ ই আমাৰ একতাও সূচায়। যেতিয়া আপোনাৰ কাষৰ ঘৰৰ পৰা দুজনে আপুনি হাত চাপৰি বজোৱা শুনিব, তেতিয়া আপুনি যেতিয়া হাত চাপৰি বজাব, সেই হাত চাপৰিৰে এটা শব্দ হৈ সেই গোটেইখিনি আমাৰ বাবে বিভিন্ন সেৱাত নিয়োজিত ব্যক্তিসকলৰ ওচৰ পাব। কিন্তু আমি কি কৰি পেলালোঁ? এতিয়াও বেছি সংখ্যক মানুহেই কৰোণা ভাইৰাছক ধেমালিৰ ৰূপত লৈ আছে। কৰোণা ভাইৰাছ ধেমালি নহয়, একেবাৰেই নহয়। কোনো বেমাৰেই ধেমালি নহয়, কিন্তু কৰোণা ভাইৰাছ একেবাৰেই ধেমালি নহয়। কাৰণ ই কেৱল আপোনাক নহয়, আপোনাৰ আপোনজনক আৰু আপোনাৰ কাষত থকা প্ৰত্যেকজন ব্যক্তিক লগত লৈ যাব পাৰে। গতিকে নিজৰ বাবে চিন্তা নকৰিলেও আপোনাৰ চাৰিওফালে থকা মানুহখিনিৰ বাবে এবাৰলৈ চিন্তা কৰক। আমি অলপ আগতে দেখা পালোঁ, মই গুৱাহাটীৰ উলুবাৰীত থাকোঁ আৰু উলুবাৰীৰ অঞ্চলটোত আৰু লগতে গুৱাহাটীৰ বিভিন্ন স্থানতো, লগতে অসমৰ বিভিন্ন স্থানতো শুনিবলৈ পোৱা মতে, উলুবাৰীত মই নিজে প্ৰত্যক্ষ কৰিলোঁ, অলপ আগতে দেৱালীৰ ফটকা ফুটুৱা দি ফুলজাৰি জ্বলোৱা হ'ল, ফটকা ফুটুওৱা হ'ল, বোম ফুটুওৱা হ'ল। কিহৰ আনন্দ, কিহৰ ফূৰ্তি! আজিৰ দিনটো যেতিয়া জনতাৰ কাৰ্ফিউ, আমি কোনো ওলাই যোৱা নাই, সকলোৱে আমি গোটেই দিনটো ভাবি আছিলোঁ যে ৰাইজে বুজি পাইছে, ৰাইজে সংক্ৰমণৰ চেইনডাল ৰোধ কৰিবৰ বাবে আজি দিনত ঘৰত সোমাই আছে। আপোনাক হাততালি মাৰিবলৈ কৈছিল, আপোনাক ৰাস্তাত ওলাই গৈ কোনে কি কৰিছে চাবলৈ কোৱা নাছিল। ৰাস্তাত মানুহৰ লাইন লাগিল, তাৰপাছতে দেখিলোঁ ঘৰৰ ওপৰত যেনিয়ে তেনিয়ে ফটকা আৰু ফুলজাৰি। অকণমান ছিৰিয়াছ হওক, কাৰণ কৰোণা ভাইৰাছ ৰোধ কৰাৰ কোনো ঔষধ প্ৰতিষেধক নহয়। আমাৰ একমাত্ৰ উপায় হৈছে যে সংক্ৰমণৰ চেইনডাল আমি ছিঙিব লাগিব, আৰু এই সংক্ৰমণৰ চেইনডাল চৰকাৰে আহি কাটি ছিঙি দিব নোৱাৰে, এই সংক্ৰমণৰ চেইনডাল কোনো ঔষধে ছিঙি দিব নোৱাৰে। যেতিয়া আমি ইজনে সিজনৰ পৰা আঁতৰি থাকিম, যিটো কোৱা হৈছে যে সামাজিকভাৱে আমি মানুহৰ পৰা আঁতৰি থাকিব লাগে, আজি মই আপোনাক লগ পোৱাৰ পৰা আঁতৰি থাকিম, আপুনি আনজনক লগ পোৱাৰ পৰা আঁতৰি থাকিব, এনেকৈ আঁতৰি থাকিলেহে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ যিডাল চেইন, এই চেইনডাল ছিঙিব। গতিকে বুজিবলৈ চেষ্টা কৰক। বহুত ব্যক্তিয়ে এতিয়াও, আমি যিহেতু এনেদৰে কোৱা শুনিছোঁ যে কাম নকৰিলে খাম কি, কাম নকৰিলে চলিম কেনেকৈ, কেব আহিল, কাহ আহিল, তেতিয়া ইমান লোকচান হ'ল, আৰু এনেকৈ যদি এতিয়া আকৌ কৰোণা, এতিয়া যদি এনেকৈ লোকচান হয়, লোকচান হ'লে আমি খাম কি, তাৰ আগতে চিন্তা কৰক। আপুনি উপাৰ্জন কৰাখিনি খাবলৈ আপুনি জীয়াইও থাকিব লাগিব। মই জীয়াই থাকিব লাগিব, তেতিয়াহে মই মোৰ উপাৰ্জন কৰাখিনি খাবলৈ পাম। গতিকে যদি ভোগ কৰিবলৈ মন আছে, এইকেইদিন নিমখ ভাতেই খাওঁ আহক, ঘৰতে সোমাই থাকোঁ আহক। আৰু তাৰ লগে লগে আৰু কিছুমান, আজিকালি আচলতে মোৰ ভাইটি ভণ্টি কেইটামানে কয় যে হোৱাটছএপ ইউনিভাৰ্চিটি হৈ গৈছে। হোৱাটছএপত কিছুমান ফেক নিউজ চলি আছে। প্ৰথমটো ওলাল যে গৰমত কৰোণা ভাইৰাছ নাথাকে, গৰমত কৰোণা ভাইৰাছে, কৰোণা ভাইৰাছ মৰি যায়, আৰু এলকহল খালে কৰোণা ভাইৰাছ নোহোৱা হয়, গাৰ পৰা নোহোৱা হয়। তাৰপাছত শুনা পালোঁ যে কোনোবা কোনোবা ঠাইত কোনোবাই কৈছে যে তুলসীৰ পাত, আদা, মানিমুনি খালে কৰোণা ভাইৰাছ নোহোৱা হয়। আপোনালোক
যিকেইজনে এনেকুৱা ধৰণৰ কথাবিলাক উলিয়াইছে, আপোনালোক মহাপণ্ডিত, আপোনালোক পণ্ডিতসকলক যদি ইমান দিনে চাইনা, ইটলি বা অন্য কোনো পৃথিৱীৰ আগশাৰীৰ দেশে পালেহেঁতেন, আপোনালোকৰ মগজুকেইটাৰ ওপৰত গৱেষণা হ'লহেঁতেন। গোটেই বিশ্বত সন্ত্ৰাসৰ কাৰণ হোৱা কৰোণা ভাইৰাছ এতিয়া আপোনাৰ আদা, মানিমুনি আৰু তুলসী পাতেৰে নোহোৱা কৰিব আপুনি। গতিকে অকণমান সাৱধান হওক আৰু এইখিনিতে অনুৰোধ জনাইছো যে আমাৰ যি গাঁৱে গাঁৱে সজাগতামূলক অনুষ্ঠানৰ খুবেই প্ৰয়োজন হৈছে, কাৰণ গাঁৱত বহু ক্ষেত্ৰত মানুহে এতিয়াও বুজি পোৱা নাই। বিভিন্ন ঠাইত এতিয়াও জনসমাগম হোৱা অনুষ্ঠান চলিয়ে আছে। গতিকে অনুৰোধ জনাইছোঁ প্ৰত্যেকখন গাঁৱৰ শিক্ষিত যিসকল যুৱক যুৱতী আছে, আপোনালোকে আপোনালোকৰ ওচৰৰ মানুহখিনিক বুজাওক। কেৱল আজিৰ দিনটো জনতাৰ কাৰ্ফিউৰ কাৰণে আজিৰ দিনটো ওলাই নগ'ল আৰু কৰোণা ভাইৰাছ মৰি গ'ল, নহয়। আমি আজি এটা দিনত কৰোণা ভাইৰাছ শেষ কৰিব নোৱাৰোঁ। আজিৰ দিনটো চৰকাৰে আমালৈ অনুৰোধ জনাইছিল যে আজিৰ দিনটো যাতে আমি ঘৰত থাকোঁ, কিন্তু আজিৰ দিনটো ঘৰত থাকি গধূলি আমি দেৱালী পাতি দিলোঁ, গধূলি আমি হৰ্ষোল্লাসত বিজয় উল্লাসত মত্ত হৈ গ'লোঁ। কিহৰ বিজয় এয়া কিন্তু মই একেবাৰে বুজি পোৱা নাই, কিন্তু এটা বুজি পাইছোঁ যে এনেদৰে বোম ফুটাবলৈ, ফটকা ফুটাবলৈ ৰাস্তাত ওলাই গৈ আপোনালোকে আপোনালোকৰ লগতে আমাৰ বাবেও বিপদ মাতি আনিছে। গতিকে নিজৰ লগতে আনৰ মৃত্যুৰ কাৰণ হ'বলৈ চেষ্টা নকৰিব। প্ৰশাসনে, স্বাস্থ্যকৰ্মীসকলে, আৰক্ষী সেৱাত নিয়োজিত ব্যক্তিসকলে, তেওঁলোকলৈ বিগ চেলিউট, কাৰণ তেওঁলোক প্ৰত্যেকৰে নিজৰ নিজৰ পৰিয়াল আছে, নিজৰ নিজৰ সংসাৰ আছে, চিকিৎসকসকলৰ নিজৰ নিজৰ সংসাৰ আছে, কিন্তু তাৰ পাছতো ঘৰত নিজৰ ঘৰৰ মানুহখিনি এৰি থৈ অহাৰ পাছতো নিজৰ সেৱাত তেওঁলোকে গাফিলতি কৰা নাই। কিন্তু আমি যদি এনেকৈ কৰোঁ যে তেওঁলোকৰ লগত আমি যদি সহযোগিতা আগনবঢ়াওঁ, তেতিয়া তেওঁলোকে কেনেকৈ আমালৈ সেৱা আগবঢ়াব, সম্ভৱ নহয়। আমি যদি নিজে নকৰোঁ তেতিয়া তেওঁলোকে এনেকুৱাটো কৰিব নোৱাৰে যে ঘৰৰ পৰা বাহিৰ ওলালেই, এতিয়াও তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হোৱা নাই যে ঘৰৰ পৰা বাহিৰ ওলালেই গ্ৰেপ্তাৰ কৰি দিব, কিন্তু আৰক্ষীৰ চকুত ধূলি দি বন্ধ হোৱা মানে মদৰ পাৰ্টি কৰা, বন্ধ হোৱা মানে ক'ৰবাত গৈ বন্ধ ঠাইত সোমাই লৈ পাৰ্টি কৰা, এই বস্তুখিনিয়ে বিপদ মাতি আনিব খুব সোনকালে। গতিকে মই অনুৰোধ জনাইছোঁ ঘৰত থাকক, ছেফ থাকক। পজিটিভ দৃষ্টিভংগীৰে চাওঁ আহকচোন যে আমাৰ কিমান দিন, মই নিজে যেতিয়া কামত যাওঁ কিমান দিন ঘৰৰ মানুহখিনিৰ লগত একেলগে দুপৰীয়া ভাত খোৱা, ৰাতি ভাত খোৱা, এই সময়খিনি আমি একেবাৰেই নাপাওঁ। এতিয়া আমাৰ হাতত এনেকুৱা এটা সময়, অফুৰন্ত সময় আমাৰ হাতত, এতিয়া এনেকুৱা এটা সময় যে দিনটো আপুনি একো কৰিব নালাগে, মাত্ৰ ঘৰৰ দুৱাৰখন বা গেটখনৰ বাহিৰলৈ নাযাব, কাকো আপোনাৰ ঘৰলৈ আহিবলৈ নিদিব, আপুনিও কাৰো ঘৰলৈ নাযাব। তাৰমানে কি, নিজৰ পৰিয়ালৰ লগত, নিজৰ আপোন মানুহখিনিৰ লগত একেলগে সময় কটাওক, আপোনাৰ ভাল লগা কিতাপখন পঢ়ক, আপুনি ভাল পোৱা চিনেমা কেইখন চাওক। গতিকে ইমান ধুনীয়া সময় এটা পোৱাৰ পাছত আমি বাহিৰলৈ কিয় ওলাই যাব লাগে কওকচোন? কেইদিনমান মাত্ৰ লাগিলে, যদি ঘৰত খোৱা বস্তুৰ ষ্টক নাই, আমি লাগিলে এসাঁজ ভাত খাম, নিমখেৰে খাম, কিন্তু তাৰপিছত মাছে মাংসই খাব লগা সময়খিনিৰ কাৰণে জীয়াই থাকোঁচোন আহক। গতিকে মই অনুৰোধ জনাইছোঁ আটাইকে, বুজি পাইছোঁ, নিহাল তালুকদাৰে কৈছে যে বিয়া, কাজ, কৰ্ম সকলো বন্ধ কৰি দিব লগা হৈছে। হয়, অতিশয় দুখজনক পৰিস্থিতি আচলতে, যে এখন বিয়া পাতিবৰ কাৰণে মানুহৰ মনত কিমান আশা থাকে, হেঁপাহ থাকে, কিন্তু এতিয়া এনেকুৱা ধৰণৰ হৈছে যে বিয়াখন পাতিলেওনো আহিব কোন? গতিকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। তেওঁলোক আটাই, আমি আটাই আচলতে বুজিব লাগিব যে পৰিস্থিতি এনেকুৱা, সময় এনেকুৱা, গতিকে আমি স্থান, কাল আৰু পাত্ৰ চাই এতিয়া সময় উপযোগী ব্যৱহাৰ কৰিব লাগিব। গতিকে মই অনুৰোধ জনাইছোঁ, আৰু আৰু এটা অনুৰোধ মোৰ, বিশেষকৈ ফেচবুক, ইনষ্টাগ্ৰাম বা ছ'চিয়েল মিডিয়া ইউজ কৰি থকাসকলৰ বাবে মোৰ এটা বিশেষ অনুৰোধ আছে, অনুগ্ৰহ কৰি কৰোণাক লৈ মিমছ বনোৱা বন্ধ কৰক। এতিয়াও কৰোণা ভাইৰাছ কোনো, বাৰে বাৰে কৈছোঁ যে ধেমালিৰ বস্তু নহয়, গতিকে এই যে মিমবিলাক বনাই আছে আৰু এইবিলাক যে শ্বেয়াৰ কৰি আছে, যেতিয়া ই মানে আমাৰ, মই এনেকুৱা ধৰণৰ কথাও শুনিছোঁ যে আজি দুই তিনিদিন আগলৈকে যেতিয়া শ্বুটিঙত গৈ আছিলোঁ তেতিয়া শুনিছিলোঁ যে তাৰে, নাই নাই আমাৰ ইয়াত নহয়, আমাৰ ইয়াত নহয়, ইয়াত নহয়। এগৰাকীয়ে মোক এদিন কৈছে যে মোৰ ব্লাড গ্ৰুপ অমুক, গতিকে এইটো ব্লাড গ্ৰুপত নহয়। এই গোটেই বস্তুবোৰ আচলতে উৰা বাতৰি,
যাৰে তাৰে হ'ব পাৰে, যিকোনো মুহূৰ্তত হ'ব পাৰে, মোৰো হ'ব পাৰে, আপোনাৰো হ'ব পাৰে। আৰু যদি সামান্যতম জ্বৰ আহিছে, আপুনি শাৰীৰিক অসুস্থতা পাইছে, তেনেহ'লে প্লিজ ডক্টৰৰ ওচৰত গৈ এবাৰ চেক আপ কৰক। চাউণ্ডটো অহা নাই, কোনোবা যে কৈছে চাউণ্ডটো অহা নাই, মেবি চাগে নেটৱৰ্কৰ অলপ অসুবিধা হ'ব পাৰে। আৰু এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰোঁ যে মই জানো যে আমাৰ অসমীয়া সমাজ, আমি যথেষ্ট ভগৱানৰ ওপৰত বিশ্বাসী, সম্পূৰ্ণ ভাৰতীয় সমাজ ব্যৱস্থা যথেষ্ট ভগৱানৰ ওপৰত বিশ্বাসী, আৰু সেইকাৰণে আমি যথেষ্ট পূজা পাতল কৰোঁ, ভগৱানক বিশ্বাস কৰোঁ, ভগৱানক বিশ্বাস কৰাটো ভাল কথা। কিন্তু এই সময়ত কৰোণা ভাইৰাছ খেদিবৰ বাবে বহুত মানুহ একেলগ হৈ চাদৰ ওপৰত বা নামঘৰত নাম কীৰ্তন কৰাটো একেবাৰেই ভাল কথা নহয়। কাৰণ এই সময়ত যদি আমি নামঘৰত গৈ মানে নাম কীৰ্তন কৰোঁ, তেনেহ'লে হয়তো তাত থকা কোনোবা এজন ব্যক্তিৰ পৰা আটাইকেইজনলৈ বিয়পি আহিব পাৰে। গতিকে এই সময়ত আমি ভগৱান অন্তৰত থাকে আৰু আমি সকলোৱে কওঁ যে ভগৱান সকলোতে থাকে, গতিকে নিজৰ নিজৰ ঘৰৰ পৰা ভগৱানক প্ৰাৰ্থনা জনাওঁ আহক। একেলগে গোট খাই নাম কীৰ্তন কৰা যি বা যি আপোনালোকে কৰি আছে গাঁৱে গাঁৱে, অনুগ্ৰহ কৰি সেয়া বন্ধ কৰক। কাৰণ দহজনৰ বেছি ব্যক্তি য'ত গোট খোৱাটো মানা কৰিছে, তাত এনেকুৱা ধৰণৰ কৰ্মই গোটেই সমাজখনলৈ বিপদ কঢ়িয়াই আনিব পাৰে। আৰু ইয়াৰ লগে লগে মই আটাইকে অনুৰোধ জনাইছোঁ যে আপোনাৰ কাষৰ, আপোনাৰ ঘৰৰ, আপোনাৰ পৰিয়ালৰ আটাইকে সজাগ কৰক, আৰু আমি ঘৰৰ পৰা ওলোৱা বন্ধ কৰক, নিজকে ঘৰৰ ভিতৰত বন্ধ কৰক। অন্তত অহা এসপ্তাহ 10 দিনলৈ আমি যদি ওলাই নোযোৱাকৈ থাকিব পাৰোঁ, তেনেহ'লে হয়তো এই সংক্ৰমণ ৰোধ হ'ব পাৰে। কিন্তু যদি আমি নকৰোঁ, ই ভয়াৱহ বিপদ মাতি আনিব পাৰে।